অসমবাসী রাইজলৈ শারদীয় ৰাস উৎসৱৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছো। জয় জয়তে আমি আপোনালোকক জনাবলৈ পাই সুখী হৈছো যে বৰদলনি শিল্পী সমাজে বিগত বৰ্ষবোৰৰ দৰে এই বৰ্ষও আমি অহা 7 আৰু 8 নৱেম্বৰ তাৰিখে বৰ্ণাঢ্য দুদিনীয়া কাৰ্যসূচীৰে ভগৱান শ্ৰী শ্ৰীকৃষ্ণৰ ৰাসলীলা উদযাপনৰ বাবে আমি মনস্থ কৰি আমাৰ আখৰা পূৰ্ণোদ্যমে চলি আছে। আপোনালোকে নিশ্চয় দেখিছে আমাৰ আখৰা চলি আছে। আমি সকলোকে আহ্বান জনাইছোঁ আমাৰ এই ৰাস মহোৎসৱত আপোনালোকে এগৰাকী দৰ্শক হিচাপে আমাৰ মাজত উপস্থিত থাকি আমাৰ 2টা দিনৰ কাৰ্যসূচী সফল ৰূপায়ণ কৰিব। আমি আপোনালোকক আমাৰ ৰাস উৎসৱৰ ভিতৰ চৰাৰ বিষয়ে দুষাৰমান আমি জনাব বিচাৰিছোঁ। যিহেতু আমাৰ বৰদলনি এখন সাংস্কৃতিক প্ৰাণ ঠাই, বিভিন্ন জাতি জনগোষ্ঠীৰে ভৰপূৰ এখন সাংস্কৃতিক ঠাই, এই ঠাইখনত আমাৰ প্ৰায় 18খন গাঁৱৰ ৰাইজে একত্ৰিত হৈ আঞ্চলিক ভিত্তিত আমি যি বৰদলনি শিল্পী সমাজে ৰাস উদযাপন কৰি আহিছোঁ, এই ৰাস উৎসৱত এইবাৰ বিভিন্ন জাতি জনগোষ্ঠী, বড়ো, কছাৰী, মিচিং, নেপালী, কোচ, কলিতা, বামুণ, গোসাঁই সকলোৱে আমি একত্ৰিতভাৱে এখন ৰাস ৰাইজক উপহাৰ দিব বিচাৰিছোঁ। এই আটাইখিনি জনগোষ্ঠীৰ পৰা আমাৰ প্ৰায় 100জন গোপশিশু ইতিমধ্যে আমাৰ মাজত তেখেতলোকে আখৰাত ব্যস্ত হৈ আছে। লগতে আপোনালোকে দেখিছে আমাৰ প্ৰায় 4 কোটিৰো অধিক ইয়াতে গোপী, প্ৰায় 80গৰাকী গোপীয়ে ইয়াতে নৃত্য প্ৰদৰ্শন কৰিছে। লগতে আমাৰ যি দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীত নাটক আছে, এই 2খন নাটকত আমি এই অঞ্চলৰ পৰা বচা বচা শিল্পীসকলক আমন্ত্ৰণ কৰি আনি 2টা দিনৰ বাবে কংস, তলকেতু, দৈৱকী, বসুদেৱ এনেধৰণৰ ভাওসমূহ আমি বিতৰণ কৰিছোঁ। আমি আশা কৰিছোঁ অসমৰ ৰাইজে মাজুলীৰ লগতে যেনেধৰণে আমাৰ অসমৰ বিভিন্ন ঠাইত ৰাসৰ প্ৰস্তুতি চলি আছে, ঠিক সেইদৰে আমি বৰদলনি পিছপৰি থকা নাই। আমি আহি ষষ্ঠবৰ্ষত ভৰি দিছোঁ আৰু এই ষষ্ঠবৰ্ষৰ যি ৰাস খুব সুন্দৰ, খুব এখন ৰাইজে ভাল পাব আমাৰ যি ৰাস, আমি চামগুৰি সত্ৰ, মাজুলী সত্ৰনগৰী মাজুলী চামগুৰি সত্ৰৰ পৰা আমি মুখা আনিছোঁ। এই মুখা যি মুখাৰ ভিতৰত যিসকলে মুখা নৃত্য পৰিৱেশন কৰিব তেখেতসকল আমাৰ এইবাৰ মাজুলীৰ পৰাই আহিব। গতিকে আমি ৰাইজলৈ আহ্বান জনাম আমাৰ যি ৰাস আছে এই ৰাস আপোনালোকে 2টা দিনৰ কাৰ্যসূচীত উপস্থিত থাকিব আৰু আমি যিমান পাৰোঁ চেষ্টা কৰিছোঁ আপোনালোকক এখন সৰ্বাংগ সুন্দৰ ৰাস উপভোগ কৰাৰ বাবে আমি সুবিধা কৰি দিব। প্ৰথমতে মই আপোনালোকলৈ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ, লগতে আপোনালোকৰ জৰিয়তে সমগ্ৰ অসমবাসী আমি শাৰদীয় ৰাস উৎসৱৰ অভিনন্দন জ্ঞাপন কৰিছোঁ। কথা হ'ল বৰদলনি শিল্পী সমাজে প্ৰথম বৰ্ষৰ পৰাই যি ৰাস উদযাপন কৰাৰ কেন্দ্ৰীয়ভাৱে ইয়াক প্ৰস্তুতি চলাইছিলে, আমি প্ৰথমতেই অসমৰ ভিন্ন প্ৰান্তৰ ৰাসসমূহ আমি পৰ্যবেক্ষণ কৰিছিলোঁ আৰু পৰ্যবেক্ষণ কৰি আমি এটা কথা উপলব্ধি কৰিছিলোঁ যে বৰদলনিত যদি এখন সৰ্বাংগ সুন্দৰ ৰাস আমি উপস্থাপন কৰিব পাৰোঁ, বিভিন্ন প্ৰান্তত ভাল ভাল ৰাসবিলাক চাই সেই আৰ্হিত যাতে আমি বৰদলনিত এখন সৰ্বাংগ সুন্দৰ ৰাস উদযাপন কৰিব পাৰোঁ, তাৰ বাবেই বৰদলনি শিল্পী সমাজে বৰদলনি অঞ্চলৰ বিভিন্ন জনগোষ্ঠীক লৈ সকলো ৰাইজকে সামৰি এই ৰাস মহোৎসৱ উদযাপন কৰি অহা হৈছে। এইবাৰো ইয়াৰ ব্যতিক্ৰম নহয়। বৰদলনি শিল্পী সমাজৰ জৰিয়তে এইবাৰ ৰাসত পূৰ্বৰ দৰেই মাজুলী মুখাশিল্পক আমি বিশেষভাৱে প্ৰাধান্য দিছোঁ, চামগুৰি মুখাশিল্পৰ আমি ইয়াত সকলোবিলাকেই অনা হৈছে, তেখেতসকলৰ ব্যক্তিৰ জৰিয়তেই সেই মুখাশিল্প ইয়াক পৰিৱেশন কৰা হ'ব। লগতে আমাৰ ৰাসৰ বৰদলনি শিল্পী সমাজৰ ৰাসৰ এটা বিশেষ আকৰ্ষণ হৈছে কংসালয়তকৈ বিশেষকৈ মহাৰাস, যিখন ৰাসৰ মূল কেন্দ্ৰবিন্দু সেই মহাৰাস আমি মাজুলী বিভিন্ন সত্ৰবিলাকত যি নৃত্য যি গীত পৰিৱেশন হয় তাৰ অনুকৰণত আমি বিগত কেইবছৰত ইয়াক পৰিৱেশন কৰিবলৈ চেষ্টা কৰিছোঁ আৰু আমি অত্যন্ত সফল হৈছোঁ। আজি বৰদলনি শিল্পী সমাজৰ ৰাসৰ সেই মহাৰাস চাবৰ বাবে অসমৰ ভিন্ন প্ৰান্তৰ পৰা আমাৰ ইয়ালৈ দৰ্শক আহে আৰু দৰ্শকসকলে আমাক ভূয়সী প্ৰশংসা কৰি গৈছে। পূৰ্বতেও বহু দৰ্শক ইয়াৰ পৰা টিকট আমি আসনৰ অভাৱত উভতি যাবলগীয়া হৈছে। গতিকে আমি এইবাৰো আশা কৰিছোঁ বৰদলনি শিল্পী সমাজৰ ৰাসে চামগুৰি মুখাশিল্পক প্ৰাধান্য দি মাজুলীৰ যি মহাৰাস সেই মহাৰাসৰ গীত নৃত্যক প্ৰাধান্য দি এই বছৰো প্ৰায় 4 কোটি গোপীৰ জৰিয়তে আমি নৃত্য পৰিৱেশন কৰি মহাৰাস উদযাপন কৰিম আৰু আমি আশা ৰাখিছোঁ সমগ্ৰ বৰদলনিবাসী ৰাইজৰ লগতে ধেমাজিবাসী অসমবাসী ৰাইজে আমাক সহায় সহযোগিতা আগবঢ়াব। পূৰ্বৰ দৰেই তেওঁলোকে আমাৰ সেই দুদিন অহা 6 আৰু 8 নৱেম্বৰ এই 2টা নিশাই আমাৰ ইয়াত দৰ্শক হিচাপে উপস্থিত থাকি আমাৰ ৰাস উপভোগ কৰিব বুলি আমি আশা ৰাখিছোঁ।
আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।